নেতৃত্বৰ চৰকাৰখনে বা নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃত্বত সমগ্ৰ ভাৰতবৰ্ষত বিজেপিৰ যি প্ৰসাৰ বা বিজেপিৰ যি আজিৰ প্ৰতিষ্ঠা এয়া বহু দৃঢ় বুলি মই ভাবোঁ। গতিকে মই আশা কৰোঁ যে এই সংখ্যা 40 লাখৰ অতিক্ৰম কৰিব। বানপানীয়ে ভয়াৱহ সমস্যাৰ সৃষ্টি কৰিছে। কালি জোনাই দেখিছোঁ আমি মহৰ চিকিৎসা প্ৰদান কৰিবলগীয়া আছে, বিজুলী ব্যৱস্থাৰ। বানপানীৰ দিনত অলপ বিজুলীৰ সমস্যা হয়, এতিয়া একেবাৰে জনা কথা। বানপানীৰ সময়ত কেতিয়াবা কোনো কোনো অঞ্চলত ইণ্টেনশ্যনেলিও বিদ্যুৎ বন্ধ কৰি দিয়া হয়, কাৰণ যদি ইলেক্ট্ৰিকিউটিং হয় মানুহ ঢুকায়। গতিকে কিছুমান সময়ত কিছুমান ব্যৱস্থা অলপ বুজি পাবলৈ চেষ্টা নকৰাৰ বাহিৰে উপায় নাই বুলি মই অনুভৱ কৰোঁ। চাওক, যোৱা বানপানীও যে পৰহি পৰা অসমত যদি ভালকৈ চাব, তাৰপাছত জাপানিজ এনকেফেলাইটিছ হৈ আছে। গতিকে জাপানিজ এনকেফেলাইটিছত গোটেই আমাৰ চিকিৎসা ব্যৱস্থাটো জঁপিয়াই পৰিছে। প্ৰত্যেকদিনাই যদি আমি, মই আপোনালোকক অনুৰোধ কৰিছোঁ, আপোনালোকে মই আমাক নিগেটিভ কৰা বুলি কোৱা নাই, মই আগতে কৈ দিছোঁ, কিন্তু অলপ আপোনালোকে যদি আমাক আৰু সাহসেৰে কৰক, এইখিনি কৰক, যোৱাই নাই কৈ যদি এইখিনিত যাওক, তেতিয়া আমাৰ অলপ মনটো ভাবিব। গতিকে অনুৰোধ কৰিছোঁ আপোনালোকে আমাক কওক, এইটো অঞ্চলত এতিয়াও অসুবিধা হৈ আছে, ডেফিনেটলি উইল ট্ৰাই আৱাৰ বেষ্ট। হৈ যাব, ডেফিনেটলি হ'ব। আমি সকলোকে ইতিমধ্যে নিৰ্দেশ দিছোঁ, বানপানীৰ পাছত একচুৱেলি বানপানীৰ সময়ত প্ৰথম হয় যে মানুহখিনিক ৰিলিফ দিব লাগে, তাৰ পাছত হয় চিকিৎসা, প্ৰথম ৰিলিফ।